শ্ৰদ্ধা ৰাইজ স্বাগতম জনাইছোঁ বি ব্লগ চেনেল অন্য এটা নতুন ভিডিঅ' লৈ আজি ৰাতিপুৱাই পুই উঠিছোঁ একদম ছয়টা নাপ যাওঁতে কাৰণ যাব লাগিল নলবাৰীত আজি সনাৰ মামাহঁতৰ বিয়া আছে আজাৰাত তাত যাম গতিকে প্ৰথমতে যিহেতু মিঠাইখিনি গোটেই মানে মনোজলৈ পৰা নিব নলবাৰীত মিঠাইখিনি পঠাই দিওঁ ইয়াৰ পৰা একদম আজাৰা তাৰপিছত আমি গৈ আছোঁ বিয়াত আৰু এনেকৈ ৰাতিপুৱাই পুৱাই আহি পাই গ'লো আমি নলবাৰীত এতিয়া যাই আছোঁ চিধা মনোজতে আৰু এনেকৈ ফাইনেলি আহি পাই গ'লো নলবাৰী মনোজ হোটেল আৰু তাত বস্তুখিনি ভৰাই আছে ধুনীয়াকৈ দুশ দুশকে মানে টিংবিলাকত ভৰাব তাৰপিছত গাড়ীত উঠাই দিম আৰু সেইফালে মনোজ হোটেল আৰু মই কিবা এটা ল'বৰ কাৰণে এইফালে আহিছিলোঁ মানে ফাৰ্মাচীত আৰু এইখনে জনপ্ৰিয় মিঠাইৰ বাবে মনোজ হোটেল আৰু এইফালে গাড়ীখন এনেকৈ ৰাখি থৈ দিছোঁ পেকিংটো হৈ গ'লে গাড়ীত ভৰাম আৰু সোনকাল যাব লাগে বিয়াত ফাইনেলি টিঙত ভৰোৱা হৈ গ'ল এতিয়া গাড়ীত উঠাব বাকী আছে উঠাই আছোঁ এটা এটাকৈ গোটেই কামখিনি হৈ গ'ল এতিয়া চাৰে আঠটামান বাজিল আৰু ৰ'দো ওলাইছে আজি ধুনীয়াকৈ আৰু এনেকৈ আহি পাই গ'লোঁ গাড়ী সেইখন তাত ৰাখি থৈ দিছে অলপ ভালদৰে বান্ধি ল'ব আমাৰ ইয়াত ৰখি এতিয়া বতৰটো বেয়াকৈ আছে তাৰাতৰি গাটো ধুব লাগে আৰু বিয়াত যাব লাগে বতৰৰ কণ্ডিশ্যন আৰু বেয়া অলপ আগত ৰ'দ দিছিল মাত্ৰ এতিয়া চিধা যায় ঘৰত ওলবা লাগিল আৰু ধুনীয়াকৈ ঘৰ আহি পালোঁ এতিয়া গা পা ধুই ওলাম কিন্তু তাৰ আগত এই ফুলখিনি গোটেই ঘৰৰ ভিতৰত থ'ব লাগিব নহ'লে ছাগাল টাগাল আহি চেছ কৰি দিব ফুলবিলাক কাৰণ গোটেই দিনটোৰ কাৰণে যিহেতু যাম চাৱা মানুহ নাই আৰু সেইকাৰণে ধুনীয়াকৈ টাববিলাক আনি এনেকৈ ইয়াত এতিয়া লাইন পাতি থৈ যাম আৰু ফাইনেলি গা পা ধুই ধুনীয়াকৈ কিবা অলপ খাই ল'লোঁ কাৰণ খাই লৈয়ে ওলোঁ কাৰণ যায় যাওঁতে যিহেতু দেৰি হ'ব ভক লাগি যোৱাতকৈ ঘৰত অলপ কিবা কিবি খাই ল'লোঁ কাৰণ ঘৰৰ লগা নানে পৰল লগান বুলি কয় আমাক মায়ে সেইকাৰণে ঘৰতে কিবা কিছু খাই লৈ ধুনীয়াকৈ ৰেডি হৈ ল'লোঁ আৰু এইফালেও ৰেডিফালেও ৰেডি কালিতে যিহেতু অলপ প্ৰেক্টিচ কৰিয়েই থৈ দিছিল সেইকাৰণে অলপ বধাই টাইম নালাগিল কিমান টাইম লাগিল তথাপিতো তথাপিতো দুই ঘণ্টা আঢ়ৈ ঘণ্টা লাগিল য য' ইঞ্চিজ লাইট আৰু এনেকৈ যাব আহিলোঁ আমি গাড়ীত বহি ল'লোঁ বাবাই ধুনীয়াকৈ খিৰিকীৰ কাষত বহি বাহিৰ ফালে চাই আছে আৰু আমি পিছফালে তিনিটা বহি ল'লোঁ বৌ মই আৰু আমাৰ তাই আৰু জালুকবাৰী আহি আমি গাড়ীটো ৰখি দিব লগা হয় বাবাৰ গা বহুত বেছি বেয়া মানে পানীৰ বটল এটা লৈ ল'লোঁ আৰু ধুনীয়া ঠাইখিনিত ৰখিছোঁ আমি ব্ৰিজৰ ওপৰত সেইফালে মানে সেইটো ৰে'ল লাইন আৰু এইফালে সেইখন পুৰণা তেতিয়াৰ দিনৰ যে মানে লাচিত পাৰ্কখন আছিল আমি লাচিত পাৰ্ক বুলিয়ে জানো তাত ৰৈ দিছোঁ আৰু এইফালে বাবাই ইতিমধ্যে ভমি কৰিলে বমি চমি কৰি বৰ্তমান বাবাৰ অৱস্থা টাইট আৰু আমি গাড়ীত বহিলোঁ আকৌ আৰু ফাইনেলি লাহে ধীৰে বিয়া আহি পাই গ'লো বিয়াৰ সন্মুখতে এইফালে দচা বনাই আছে সেইফালে ফুচকা আৰু আনফালে এইফালে চৰ্বত বনাই আছে ধুনীয়াকৈ ল'ব লাগে আৰু গৰমত এতিয়া চৰ্বত খাই ঠাণ্ডা পৰিব লাগে আৰু চৰ্বত তৰ্বত খাই ধুনীয়াকৈ ভিতৰৰ ফালে ভাত খাব আহিলোঁ এইফালে বুফে লগাই থৈ দিছে বৈ ইতিমধ্যে খায়েই আছে আমিও লওঁ আৰু আমিও লৈ ল'লোঁ আৰু ধুনীয়াকৈ খাব লাগে সেইফালে আমাৰ তাই মানে খাই আছে আৰু এইফালে ধুনীয়াকৈ মই লৈ ল'লোঁ সোনকাল খাব লাগে কাৰণ বহুত বেছি গৰম ভিতৰত আৰু ফাইনেলি চনাকো লগ পালোঁ যিহেতু চনাহঁতৰে মামাৰ বিয়া কাৰ বিয়া চনা কচোন মামাৰ বিয়া আৰু এফালে চনাৰ মামাৰ বিয়া চলি আছে তাইক অলপ ফুৰাবলৈ আহিলোঁ যিহেতু বহুত দিন লগ পোৱা নাছিলো নচনা প্ৰায় পোন্ধৰ দিন আগতে আহিছে মামাকৰ বিয়া খাবা আৰু গৰমত ৰক্ষা নাপায় বিয়া চিয়া খাই ভিতৰত থাক পে নৰি গৰমত অলপ বাহিৰৰ ফালে ওলাই আহিলোঁ যিহেতু আমি ইয়াৰ পৰা অলপ ৰাতি যাম নটামান বজাত সেইকাৰণে ভাবিলোঁ অলপ ফুৰি আহোঁ বিৰাট বেছি গৰম কেনে পাইছে গৰম গৰম কেনে কেলা গৰমা গৰম ইচ্ছা মানুহ আৰু এইটো মোৰ সৰু ফেন মোৰ ভিডিঅ' বোলে তাম চাই ফেচবুক ইনষ্টা ইউটিউব চবতে ভাল লাগে ন মোৰ ভিডিঅ' চাই মজা লাগে বুলি কৈ দিয়া লাষ্ট কৰি আছে আৰু এনেকৈ বিয়া চিয়া খাই আহি পালোঁ এতিয়া ৰাতি চাৰে দহটা মানে বাজি শুবৰে সময় হ'ল যিহেতু ভাবিলোঁ ৰুমৰ ভিতৰতে মানে ভিডিঅ'টো ফিনিছ কৰোঁ ৰুমতে আৰম্ভ কৰিছিলোঁ যেনেকৈ আৰু বহুত দিন মানে লং ভিডিঅ' মই ইউটিউবত দিয়া নাছিলোঁ কাৰণে চৰ্চ বাৰু এটা দুটা দি আছোঁ সেইকাৰণে ভাবিলে এনেকৈ হ'লেও বিয়া খাব যোৱা এটা লং ভিডিঅ' অলপ লং ভিডিঅ' এটা দি দিওঁ বাৰু আপোনালোকক আৰু আগন্তুক ঈদ উল জোহাৰ আগতীয়াকৈ মানে যিহেতু পৰহি ঈদ উল জহা গতিকে আগতীয়াকৈ সকলোকে মোৰ ইউটিউব পৰিয়ালৰ সকলো সদস্যকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা যাচিছোঁ আৰু লগতে যোনে যোনে মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেখেতসকলক মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ শুভেচ্ছা জনাইছোঁ ঈদটো ভালে ভালে যাওক লগতে যিবিলাকে প্ৰথম ভিজিট কৰিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব লগ পাই আছোঁ ঈদৰ দিনা এটা ধুনীয়া ভিডিঅ'ৰ সৈতে